অকণমান বিলম্ব হ'ল এতিয়া কোনোবা এটা অৰ্ডাৰ আহিছে তেওঁলোকৰ ইণ্টাৰভিউ ল'বৰ বাবে দিয়া হৈছে মানে এইবোৰ চৰকাৰে ব্যৱস্থা লৈ এইখিনি মই নতুন এমবিজনৰ ব্যৱস্থা দি আছে কিন্তু অইল ইঞ্জিনিয়ারিং যেটা পর্যাপ্তরণের বেস দিব পৰা নাই আপনাকে নতুন কিবা কৰিব লাগে অইল ইঞ্জিনিয়ারিং ফালৰ পৰা আমাৰ যিমানখিনি তেওঁলোকে আমাৰ বহাব পৰা নাই আৰু আমি এতিয়া সেইকাৰণে ঘোড়াঘাটৰ পৰা ঘোড়াঘাটৰ পৰা জাগাত তাৰ পৰা আমি এতিয়া গেছ পাইপলাইন যোগে দুলিয়াজান আমি অনাৰ বাবে ব্যৱস্থা গোলাঘাট গোলাঘাট ঘোড়াঘাট কিমান পৰিমাণৰ গেছ অনা মোটামুটি আমি 1,00,000 যিটো মহানগৰীত আপোনালোকে গেছ দিয়া কথা আছে তাৰ কাৰণে মহানগৰীত গেছৰ কথা সেইটো আমাৰ যিটো এতিয়া মানে মাহদীপৰ পৰা যিটো আহিব সেই টাইমৰ পৰা তাৰ ব্যৱস্থা হ'ব তাতে তাৰ যিটো কামৰূপ যিখন ডিষ্ট্ৰিক্ট গুৱাহাটী চিটিখন সেইখিনি তাৰ পৰা ব্যৱস্থা কৰা হ'ব কিমান লাগিব গেছ পাৰিবলৈ সেইটো কাম মোটামুটি আমাৰ এতিয়া কাম বাকী প্ৰচেছবিলাক আৰম্ভ হৈ আছে গুৱাহাটীত আমি প্ৰচেছ আৰম্ভ কৰি আছোঁ তাতে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে এইটো ব্যৱস্থা কৰিছে কাৰণে আনিব তাতে আমাৰ প্ৰব্লেম তাতে ইতিমধ্যে সংবাদ মাধ্যমৰ যিটো চৰ্চাৰ বিষয় আছে আজি যিটো আপোনালোকে সংবাদ মেল দিবলগীয়া হয় অৱস্থা আছে যে তেওঁলোক যে অধ্যক্ষ যিজন আপোনালোকৰ ইয়াৰ যিজন মজুমদাৰজনক মজুমদাৰ যেতিয়া তেওঁৰ কাৰ্যকাল বৃদ্ধি কৰে এই সম্পৰ্কত আপোনালোকৰ সিদ্ধান্ত কি যোৱা বৰ্ড মিটিঙতে এইটো আমাৰ এম ডি এ বিষয়টো আনিছিল আলোচনা হৈছিলে হোৱাৰ পিছতে আমি এইটো বিষয়টো এতিয়া আমি এইবাৰ এইটো কৰা নাই তেওঁলোকে আমি হোৱা নাই অহা বৰ্ড মিটিঙত আমি বিষয়টো আলোচনা কৰি আমি ঠিক কৰিব পৰা যায় এইটো ব্যৱস্থাটো কৰা হ'ব কুণাল মহাজন এক্সটেনশ্যন কৰিব কাৰণে আপোনাৰ বুলি এটা ফাইল লৈ এম ডি গৈছিলে সেই কথাটো সত্য নাই বাৰু এম ডি এ যিকোনো ক্ষেত্ৰত এম ডি এ অকল এইটো বুলি নহয় যিকোনো বিষয়ত এম ডি মোৰ তাতে যায় মানে মানে কথাখিনি আলোচনা কৰিবলৈ মই তেতিয়া নাকচ কৰিছোঁ যে প্ৰচেষ্টা নহয় আলোচনা কৰাৰ পিছতে আৰু আমাৰ গেছ কোম্পানী এতিয়া যথেষ্ট ঠাণ্ডা হাততে থকা আমি চি এন জি আমি লৈছোঁ এইবোৰ কাৰণে আমাৰ এটা পৰীক্ষামূলকভাৱে এই মাহতে আমি এইটো আৰম্ভ কৰা প্ৰচেষ্টা গোটেই কামখিনি শেষ হৈছে মাত্ৰ আমাৰ নাটকৰ পৰা আমি 21 লাইচেন্সখন পালে আমি কামটো আৰম্ভ কৰি দিম তাৰপৰা আমি তিনিচুকীয়া ডিব্ৰুগড় এনেকৈ প্ৰথম পৰ্যায়ত আমি আৰু 5 চি এন জি যোৱাৰ বাবে যোৱাৰ বাবে ব্যৱস্থা কৰিছোঁ আৰু এইখিনি আমি চি এন জিটো আমি গোটেই অসমত যাতে আমি গৈ পৰা যায় তাৰ বাবে আমি পূৰা জুলি কাটি নিবনুৱা বহুতো সংস্থাপন দিব পৰা যাব সেইকাৰণে আমি এই ব্যৱস্থাত আৰু আমি যিবিলাকে কমাৰ্চিয়েল বাহন চলাই আছে তেওঁলোকৰো খুব লাভ হ'ব সেইকাৰণে আমি এই ব্যৱস্থাটো কৰিবলৈ আমি আসাম গেছ মানে ফালৰ পৰা আমি পূৰা প্ৰচেষ্টা আমি চলাই আছোঁ আমি কেইবাটাও অনুষ্ঠানে আমি কাম হাতত লৈ সম্পূৰ্ণ আমি আগুৱাই নিয়াৰ বাবে প্ৰচেষ্টা কৰি আছোঁ আৰু তাৰে মই কিছু আমাৰ কিছু কাম কাজ আমি কৰিছোঁ ইতিমধ্যে আমি কেইমাহৰ ভিতৰত এনে এটা এটা কপি আপোনালোকৰ আমি উঠাইছোঁ কৰা হ'ল সেইটো আমাৰ বহুত আলোচনাহে হৈছিল আৰু আমি এইটো এতিয়া আমাৰ কাৰ্যকৰী হোৱা নাই এইটো আমি কৰা নাই আকৌ আমাৰ বৰ গুটি যেতিয়া হ'ব আপোনাৰ আকৌ আলোচনাটো আছে আৰু এইটো বিষয়টো কিন্তু আমি এতিয়ালৈকে কাৰ্যকালত বহোৱাৰ কোনো ব্যৱস্থা কৰা নাই আৰু যিখন মানুহ আছে মানুহটো আমি এইটো থাকি নাই গতিকে বাতৰিটো আমি পালন কৰিছোঁ তাতে কোনো আগবঢ়া নাই আহিব আমাৰ যিখন এজেণ্ডা সেই বিষয়ে আমাৰ আলোচনা হ'ব সেইটো আমি এসপ্তাহ আগতে বৰ্তমান দিয়া উলিয়াবন আছিলে সেইদিনাখন মিটিঙতে এম ডি এ বস্তু তেওঁলোকে তেওঁলোকে লৈ আহিলে তাৰপিছতে আমি ৰ'ব আগতে আলোচনা কৰা হ'লে